এক্সপিৰিয়েন্স এটা আছে আমাৰ হাতত, মানে অস্ত্ৰ যিটোৱে নকওঁ, যে কিবা এটা যদি আমি চিটুৱেশ্যন এনেকুৱা পৰিছোঁ য'ত মানে আমি একো ভাবিব পৰা নাই বা মানে নিজৰ কাৰণে হেৰি নহয়, বাট তেতিয়া এটা ভাবিব পাৰোঁ যে কিছুমান ষ্টেটমেণ্ট আছে আমাৰ হাতত, সেইটো এটা বহুত পাৱাৰফুল এটা হেৰি, সাহস। আমি সদায় সেইটো বিচাৰোঁ যে যোনে আমাৰ ওচৰত ক্লাছ ল'ব আহে তাহাঁতি ফুল্লি এনজয় কৰি ক্লাছটো কৰিব পাৰে। পিয়ালী আৰু মোৰ মানুহজনক মই একেটা বছৰতে লগ নমস্কাৰ, মই পল্লৱী হাজৰিকা, কথা ষ্টুডিঅ'ৰ অন্য এটি এপিচডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এই এপিচডটো ডেফিনেটলি এক্সেছ বাৰৰ কথা পাতিমেই, তাৰো লগতে মোৰ যিসকলে কৈ থাকে যে আপোনাৰ ফোনটো পোৱা নাই বা কোনে কোনে আমাৰ ফোন হেণ্ডলিং কৰে, এগেইন আপোনালোকে তেখেতসকলৰ অলৰেডি ইণ্টাৰভিউ দেখিছে, তথাপিতো আজি পুনৰবাৰ মোৰ টীমৰ দুগৰাকী সদস্যৰ লগত কথা পাতিবলৈ বিচাৰিছোঁ, তেওঁলোকৰ এক্সপিৰিয়েঞ্চবোৰ অকণ জানিব বিচাৰিছোঁ। একেলগে যিহেতু থাকোঁ গতিকে ভাবিলোঁ আপোনালোকৰ সন্মুখলৈও তেওঁলোকক লৈ অহাটো বহুত জৰুৰী। অলৰেডি তেওঁলোক আহিছে আগতে, তাৰপিছত তথাপিতো আজি পুনৰবাৰ তেখেতসকলৰ লগত কথা পাতিম। গতিকে এয়া প্ৰথমে আমাৰ এডমিনিষ্ট্ৰেশ্যনৰ গোটেইখিনি এণ্টাৰ যি তেখেতে চাই থাকে, মোৰ বান্ধৱী পিয়ালী চৰকাৰ। হেল্ল' পল্লৱী, গতিকে ডেইলি আচলতে আমাৰ দিনটো একেলগে থকাই হয়, তথাপিতো ফৰ্মেলি কেতিয়াও কথা পতা নহয়, এনেকৈ ধৰণে খুব কম সুযোগ পাওঁ, মানে ইমান দৌৰা দৌৰি হৈ থাকে কামৰ মাজত সময়ে নাপাওঁ। গতিকে পিয়ালি কেনেকুৱা, জাৰ্ণিটো কেনেকুৱা লাগিছে এতিয়ালৈকে? খুব ভাল লাগিছে, মানে ডেইলি আমাৰ এক্সপিৰিয়েঞ্চবোৰ চেঞ্জ হৈ থাকে। আমি যিহেতু মানে ফাৰ্ষ্ট আমাৰ গুৱাহাটীত কৰিছিলোঁ, তাৰপিছত এটা ডিষ্ট্ৰিক্ট আগবাঢ়িলোঁ ডিব্ৰুগড় ফালে, তাৰপিছত এতিয়া আপাৰ আছাম, মানে বহুতখিনি আমি কভাৰ কৰিছোঁ, নগাঁও, তেজপুৰ, লখিমপুৰ, তাৰপিছত আমি নতুন নতুন আৰু ভাবি আছোঁ যিহেতু এক্সপেণ্ড হয়, কিন্তু সময়বোৰ যিহেতু মানে একচুৱেলি আমাৰ অকল ছেটাৰডে বা ছানডে ক্লাছবোৰ চবেই বিচাৰে, কিন্তু চবতে এটেম কৰাটো অসুবিধা, কাৰণ মাহত চাৰিটাই ছেটাৰডে বা ছানডে পৰিব। চ' আমি নেক্সট আৰু আমাৰ ডাঙৰকৈ এখন হেৰিও হৈ আছে, যিহেতু ছেটাৰো হৈ আছে, তাত হোৱাৰ পিছততো আৰু খুব ভাল হ'ব, খুব ভাল আমাৰ চবৰ কাৰণে খুব ভাল হ'ব, আৰু চবেই আহিব পাৰিব তাত ধুনীয়াকৈ, চেন বেলেগ বেলেগকৈ হেৰি হ'ব, আপোনালোকে আহি খুব ভাল পাব তাত। আৰু আমাৰ একচুৱেলি যিটো এইটো জাৰ্ণি হয় এক্সেছৰ, মই ফাৰ্ষ্ট আমাৰ যিটো মানে এক্সপিৰিয়েঞ্চ আছিলে, আমি ফাৰ্ষ্ট নিজে কৰিছিলোঁ, তেতিয়া ইমান ভবা নাছিলোঁ যে ইমানখিনি এক্সপাণ্ড হ'ব, বাট চবৰে ইমান চবেই ভাল পাইছে, আমাক খুব ভাল পাইছে, আমাৰ টীমটো চবেই ভাল পায়, সেইটো কাৰণে মই চবকে থেংক ইউ জনাইছোঁ। আৰু মানে যিহেতু পল্লৱী আলিয়াক যিমান মৰম দিছে, মোক, পাহাৰীক, আমাৰ আৰু বা পৰবী বা থাকে আমাৰ যেনেকুৱা, আৰু ময়ূৰী থাকে আমাৰ আচামত গ'লে, চ' চবকে আমাক ইমান ভাল পায় চবে, আৰু সেইকাৰণে বহুত ভাল লাগে, মানে এইটো বেলেগ এটা, চবৰ ভাল পোৱাটো পোৱাটো এটা বেলেগ এক্সপিৰিয়েঞ্চ, মানে চবে যেতিয়া ভাল কয় যে অঁ তোমাক চিনি পাওঁ বা তুমি বুলি কয়, আপুনি যোনে যি কয় মানে চবকে বহুত ভাল লাগে, আৰু বহুতে মৰমো দিয়ে, আমি ডিব্ৰুগড়ত বহুত ধুনীয়াকৈ আমাক আচাৰো দিছে বনাই পেলাই, মানে পল্লৱী আলিটো দিয়ে আমাকো দিছে, ইমান ধুনীয়া এগৰাকীয়ে দিছে, মনু বুলি ন, তেওঁ দিছে, চবৰ কাৰণে আমাক ধুনীয়া বস্তু বনাই আনি দিছে, খুব ভাল লাগে, সেইবোৰ বস্তু এটা বেলেগ এটা এক্সপিৰিয়েঞ্চ, মানে আমি মানে খোল খাইছোঁ, মানে এনেকুৱা হয় যে আমি এতিয়া বিভিন্ন ঠাইত গৈ আছোঁ, এতিয়া মোক কিছুমানে কয়, মানে আগতে মই যেনেকৈ মানে অফিচত থাকোঁ মই কোপত যোৱাই নহয় ইমান ফুৰাটো, এতিয়া মোক মানুহে কয় যে তোমাক গুৱাহাটীত কেতিয়া পাম, যিহেতু আমি ইমান বিজি শ্বিডিউল মানে চলি থাকে, আমাৰ ষ্টুডিঅ'ত আপোনাৰ ছেশ্যনো চলি থাকে, প্লাছ আমাৰ যিবোৰ কাম, এণ্ট্ৰিৰ কাম বা ৰেজিষ্ট্ৰেশ্যনৰ কামবোৰ চলি থাকে, চব খুব ধুনীয়াকৈ এটা চিষ্টেমত চলি আছে, আৰু আমি এজ এ টীম ৱাইজ কৰোঁ যিহেতু, সেইকাৰণে আমাৰ হেৰিটো খুব ভাল পায় চবে, আৰু চবে ভাল পোৱাৰ কাৰণে আমাৰ ওচৰলৈ মানুহে বেছি ৰেছপঞ্চ দিয়ে, হয় কিছুমান মানুহৰ অকণমান অসুবিধাও হৈছে ফোন ৰিচিভ কৰিব নোৱাৰাৰ কাৰণে, কিছুমানে হয়তো অকণমান হেৰি পায়, কিন্তু হয় কি যিহেতু আমি ছেশ্যনত থাকোঁ বা ক্লাছত থাকোঁ, এতিয়া ছেটাৰডে ছানডে মানুহে ফ্ৰী থাকে বাট আমাক ফোন কৰোঁতে আমি ক্লাছত থাকোঁ, চ' সেই টাইমটোত আমি ফোন ৰিচিভ কৰিব নোৱাৰোঁ, হয়তো আমি কল বেক কৰোঁ, আৰু পল্লৱীৰ ফোনটো হয় মই বা পাহাৰী, আমিয়ে কল বেক কৰোঁ, আমাৰ লগত কথাও হয় আপোনালোকৰ, চ' মানে তেনেকৈ আমি এতিয়া বস্তুটো এডজাষ্ট কৰি আছোঁ, আৰু ডে টু ডে ডে বাই ডে আমি বস্তুটো আৰু ইম্প্ৰুভ কৰিম, হয় আমি ইম্প্ৰুভ কৰিম, মোৰ ফোন নাম্বাৰ আছে, আপোনালোকে মোৰ ফোন নাম্বাৰতো ফোন কৰিব আৰু কৰেও কিছুমানে, কিন্তু সেই আৰু লাহে লাহে বস্তুবোৰ ডেভেলপ হৈ থাকে, আমি যেনেকৈ এক্সপিৰিয়েঞ্চ কৰি গৈ থাকিম, চ' আমি সেইটো বস্তু আমাৰ লাইফত ইউটিলাই সেই বস্তুটো কৰিব পাৰিম, ইউজ কৰিব পাৰিম, আৰু লগতে এইখিনিতে আপোনালোকক যিহেতু তাই অলৰেডি কৈছে তেখেতে যে তেওঁ নম্বৰটো আপোনালোকৰ বহুতৰ লগতে আছে আৰু বহুতৰ লগতে নাই, কেতিয়াবা এনেকুৱা হয় মোৰ যিটো নাম্বাৰ 86383 অলৰেডি ভাইৰেল
লৈ গৈছে নাম্বাৰটো 8638302471 এই নাম্বাৰটো যদি কিবা কাৰণ নাপায় তেতিয়াহ'লে আপোনালোকে পিয়ালিক ডাইৰেক্টলি কণ্টেক্ট কৰিব পিয়ালি আৰু পাহাৰী আৰু পূৰবী এখেতসকল মোৰ লগত থাকেই অহৰহ আমি কথা পাতিয়ে থাকোঁ টীমত ক'ত আমাৰ ছেশ্যন হৈছে ক'ত ছেশ্যনৰ বুকিং হৈছে ক'ত ক্লাছৰ বুকিং হৈছে এণ্টায়াৰলি আমি চাই থাকোঁ আৰু এতিয়াতো টীম আপোনালোকেতো চেণ্টাৰত আমাৰ যেতিয়া চেণ্টাৰ অপেনিং হৈ যাব তেতিয়াতো আৰু আমি এনি টাইম আৰু বেছি লগতে থাকিম গতিকে পিয়ালিং মই এবাৰ তোমাৰ নাম্বাৰটো শ্বেয়াৰ কৰি দিবলৈ 9395957402 অ'কে গতিকে এইটো হৈছে পিয়ালিৰ অফিচিয়েল নাম্বাৰ কথা ষ্টুডিঅ'তে ব্যৱহাৰ হয় আপোনালোকে পিয়ালি কথা ষ্টুডিঅ' বুলি ছেভ কৰি থ'ব একদম চিম্পল মই তেনেকৈ ছেভ কৰি থৈছোঁ গতিকে আপোনালোকৰ কাৰণে খুব বেছি ইজি কৰিবলৈ মই চেষ্টা কৰি আছোঁ বহুত বেছি নাম্বাৰজৰ মানে ব্যৱস্থা কৰি আছোঁ আৰু মোৰ পাৰ্চনেল যোনটো নাম্বাৰ হয় সেই নাম্বাৰটো আপোনালোকে জানেই মই বহুত সময়ত মই নিজেও ৰিচিভ কৰোঁ আপোনালোকে জানে বহুতে পাইছে মোক ৰিচিভ কৰা মই ৰিচিভ কৰোঁৱেই কিন্তু নহ'লেও পিয়ালি বা পাহাৰী এই দুগৰাকীয়ে ৰিচিভ কৰিব আপোনালোকে যদি ফোন মিছ কলো কৰে আপোনালোকক কিন্তু কল বেক কৰিবই আৰু তাতোতকৈ এটা আমি যি উপায় দিওঁ যে মেছেজ কৰিব নহয় মেছেজ কৰিব যিহেতু আমি কেতিয়াবা ফোনটো ৰিচিভ কৰিব নোৱাৰোঁ আপোনালোকৰ যিটো মানে জানিব লগা থাকে কোৱেশ্যনিংছ বা কিবা ক্ৰিষ্টেলৰ কাৰণে হওক পল্লৱীয়ে মেছেজৰ ৰিপ্লাই দিয়ে চ' মেছেজ কৰিলে কি হয় বস্তুটো থাকি যায় ফোনটো কি হয় আমি কেতিয়াবা হয়তো আমি এতিয়া ফ্ৰী হৈছোঁ বাট আমি আপোনাক সেইটো টাইমত ফোন কৰিব নোৱাৰিবও পাৰোঁ আৰু ফোনত একচুৱেলি এইবোৰ কথা আমি পাব্লিক প্লেচতো কথা পাতিব নোৱাৰোঁ চ' আমি হয়তো এটা জেগাত ভালকৈ হ'লেহে আমি কথা পাতিম কিন্তু বাট মেছেজটোত আমি ৰিপ্লাই দিবলৈ সুবিধা হয় আৰু মেছেজটো থাকি যায় চ' আপুনি ফাৰ্ডাৰ সেইটো আপুনি পিছতো মানে হেৰি কৰিব পাৰি আপোনালোকৰ কেতিয়াবা কণ্টিনিউ কৰিবলৈ হ'লে তেতিয়া আমি বস্তুটো গম পাওঁ যে অঁ এইজনৰ লগত আমি কথা পাতিছিলোঁ চ' তেওঁ এইখিনি কথা আমাৰ হৈছিলে চ' আমাৰ সেইটো বস্তু এটা মাইণ্ডত থাকি যায় কাৰণ এতিয়া মানে পাৰ ডে ইমান ফোন হয় মানে এবাৰ ফোনটো অফ কৰিলে মানে 8-10 মিছ কল চ' মানে ইমান মানে এটা হয় চবে ভাল পাইছে কাৰণে আমাক ফোন ভাল পাইছে কাৰণে চবে আমাক ভাল পাইছে কাৰণে ফোন কৰিছে আমি নহয় জানো আৰু ফোন কৰিব ফোনটো আহিলে ভাল লাগিব ফোন কৰিব মেছেজ কৰিব মেছেজত জনাব আপোনালোকৰ কি আছে অসুবিধা যদি কিবা থাকে পল্লৱী অভিয়াছলি ৰিপ্লাই দিয়ে তাই যেতিয়া টাইম পায় ৰিপ্লাই দিয়ে তাই যিহেতু অকণমান বিজি হৈ থাকে ফাৰ্ডাৰ ক্লাছবোৰৰ কাৰণে চ' আমি যিমান পাৰোঁ এনচাৰ দিওঁ আৰু যদি কিছুমান থাকি যায়গৈ তেতিয়া মই জনাই দিওঁ যে হয় আপোনালোকক পল্লৱীয়ে কণ্টেক্ট কৰিব বা পল্লৱীয়ে ৰিপ্লাই দিব যিখিনিলৈকে মই দিব পাৰোঁ মই জনাই দিওঁ সেইখিনি কথা আৰু খুব ভাল লগা এটা জাৰ্ণি আচলতে চাবলৈ গ'লে আমাৰ এণ্টায়াৰ টীমটো গোটেইসকল নাৰী আৰু এয়াও এটা আছিলে নাৰী চাবলৈ যদি যায় মই যাওঁ এফালে এটা ছাইডৰ পৰা এয়াও মই আগৰ পৰা কওঁ যে মই খুব বেছি নাৰী সবলীকৰণ বা নাৰীসকলৰ মানে ভালৰ বাবে বা আমি প্ৰত্যেকৰে কাম সেইটোৰ ওপৰত কাম কৰি আহোঁ গতিকে আমাৰ গোটেই এণ্টায়াৰ গ্ৰুপটো গোটেইখিনি মানে আমি লাগি থাকোঁ তেনেধৰণে খালী আমাৰ মোৰ মানুহজন আৰু আলিয়াৰ মানুহজনে এনেকৈ ধৰণে আছে আমাৰ টীমত আৰু আমাৰ ষ্টুডিঅ'ৰ অৰ্মাত্য ফুকন যোন কেমেৰাৰ আগত একেবাৰে নাহে গতিকে এইকেইজনে পুৰুষ আমি এনেদৰে চলাই আছোঁ গতিকে অকণমান মই পিয়ালিৰ লগত কথা পতাৰ আগতে আপোনালোকক আহিবলগা সময়ৰ আমাৰ এক্সেছ বাৰৰ ডেটকেইটা দি দিওঁ 2 অক্টোবৰ এবাৰ মহালয়া পৰিছে 2 অক্টোবৰত আমি ৰাখিছোঁ গুৱাহাটীত এক্সেছ বাৰৰ ক্লাছ তাৰপাছত আমি গৈ পাম যোৰহাটত আমি থাকিম 5 আৰু 6 তাৰিখে শনিবাৰ আৰু দেওবাৰ শনিবাৰে হ'ব আমাৰ এক্সেছ বাৰ ক্লাছ যোৰহাট আৰু দেওবাৰে হ'ব আমাৰ এক্সেছ বডি প্ৰচেছ ক্লাছ যোৰহাট তাৰপিছত আহিব 8 আৰু 9 তাৰিখে 8 তাৰিখে আমি থাকিম তেজপুৰত এক্সেছ বাৰ্ছ ক্লাছ আৰু 9 তাৰিখে থাকিম নগাঁৱত এক্সেছ বাৰ্ছ ক্লাছ আৰু শেষতীয়াকৈ হ'ব আমাৰ গুৱাহাটীত আকৌ 19 আৰু 20 তাৰিখে প্ৰথমবাৰৰ বাবে বডি ক্লাছ দি আছোঁ এবাৰ 20 তাৰিখে বডি প্ৰচেছৰ ক্লাছ দি আছোঁ আৰু 19 তাৰিখে হ'ব এক্সেছ বাৰ্ছ ক্লাছ আকৌ পুনৰবাৰ আমি বঙাইগাঁও যাম বঙাইগাঁওবাসী ৰাইজ আপোনালোকে এবাৰ পুনৰ বহুত আমাক যোগাযোগ কৰি আছে গতিকে 26 আৰু 27 তাৰিখে ৰাখিছোঁ বঙাইগাঁৱত 26 তাৰিখে হ'ব এক্সেছ বাৰ্ছৰ ক্লাছ আৰু 27 তাৰিখে হ'ব এক্সেছ বডি প্ৰচেছ ক্লাছ গতিকে এইখিনি হৈছে আমাৰ এক্সেছ বাৰৰ আপডেট এবাৰ অক্টোবৰ মাহৰ গতিকে আপোনালোকে যিসকলে ৰেজিষ্ট্ৰেশ্যন কৰিম বুলি ভাবিছে পটাপট ৰেজিষ্ট্ৰেশ্যন নাম্বাৰকেইটা নোট কৰি ল'ব মই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰকেইটা দি দিছোঁ 9864104705 আৰু এটা নাম্বাৰ দিছোঁ 8638302471 আৰু এটা নাম্বাৰ পিয়ালিৰ দিছোঁ পিয়ালি 9395954
57402 গটিকে তিনটা নাম্বার দিছো আপোনালোকক আৰু দৰকাৰ হলে আৰু নাম্বার দি দিম আপোনালোক নিজৰ মতে আপোনালোক সুবিধা মতে ফোন কৰি আমাৰ লগত যোগাযোগ কৰিব পাৰিব আৰু মোৰ বিশ্বাস এই তিনিটা নাম্বাৰটা ফোন কৰিলে আপোনালোকে নিশ্চয়কৈ আমাক পাব পিয়ালি হাউ এক্সাইটেড এবাৰ অক্টোবৰ মাহৰ কাৰণে বহুত এবাৰ পূজা এবাৰ আৰু বহুত ক্লাছ আছে পূজাৰ বন্ধ মাজত তাৰ পিছত আকৌ ক্লাছো হ'ব ষ্টাৰ্টিংত আমাৰ ক্লাছ মহানাৰ বডি প্ৰসেছ কৰি আছো বডি প্ৰসেছ বহুত ভাল লাগিব ইমান সুন্দৰকে ৰেকি কৰে ৰাতিপুৱা মই চাৰিটা পাঁচটাতে উঠি যিহেতু আমি একেলগে থাকো একেটা ৰুমতে থাকো দুয়ো মানে য'তে যাওঁ আৰু আমাৰ প্ৰায় প্ৰত্যেকটো ক্লাছতে আমি য'তে যাওঁ যোন হোটেলতে নাথাকো আমি একেলগে থাকো গতিকে দেখুৱে তাই চাৰিটা পাঁচটাতে উঠি পেলাই ধুনীয়াকে ৰেকি চেকি কৰি আজৰি হ'লে গতিকে কেনেকুৱা লাগে তোমাৰ ৰেকি আৰু এক্সেছৰ এই যাত্ৰাটো মানে কেনেকুৱা ধৰণৰ ফিলিং ভাল লাগে মানে ৰেকিটো আগতে কৰিছিলোঁ তো সেইটো এৰি দিব নোৱাৰি ফাৰ্ষ্ট একদম একদম এৰিব আৰু বহুত ভাল ফিলিংছ হয় চ' সেইকাৰণে মই ৰেকিটো সদায় কৰোঁ আৰু এক্সেছৰ এটা বেলেগ ফিলিংছ এক্সেছটো আপোনাৰ এটা মানে কেনেকুৱা বুলি ক'ম এতিয়া মানে মাইণ্ডটো যিমান অপেন আপ কৰে চব বস্তু লাইফত বহুত বস্তু ইজিভাৱে আমি কৰিব পাৰোঁ আগতে হয়তো বহুত কিছুমান বস্তুত মানে ভাবি থাকিলে সেইখিনি ভাবি থকা হয় মাইণ্ডত ঘূৰি থাকে কিছুমান বস্তু আমি মানে ৰিজাল্ট কৰিব নোৱাৰোঁ এতিয়া কিছুমান বস্তু আপোনাৰ মানে লাইফত এনেকুৱা নহয় যে এক্সেছ অহাৰ পিছত আপোনাৰ একো প্ৰব্লেম নহয় বা মানে প্ৰব্লেম নহয় চিটুৱেশ্যন এনেকুৱা নহয় য'ত আমি ভাবিব নোৱাৰে এইটো কিয় হ'ল কেনেকুৱা হ'ল বাট এতিয়া আমি ভাবিব পাৰোঁ যে এইটো হৈছে কিবা কাৰণত এটা হৈছে চব ভালৰ কাৰণে হৈছে একদম চব ভালৰ কাৰণে হৈছে চ' আৰু আমাৰ এতিয়া এটা হেৰি থাকে এটা টুলছ এটা আছে আমাৰ হাতত মানে অস্ত্ৰ যিটোৱে নকওঁ যে কিবা এটা যদি আমি চিটুৱেশ্যন এনেকুৱা পৰিছোঁ য'ত মানে আমি একো ভাবিব পৰা নাই বা মানে নিজৰ কাৰণে হেৰি নহয় বাট তেতিয়া এটা ভাবিব পাৰোঁ যে কিছুমান ষ্টেটমেণ্ট আছে আমাৰ হাতত সেইটো এটা বহুত পাৱাৰফুল এটা হেৰি সাহস আপুনি অকলে আছোঁ ক'ৰবাত কিবা সেনেকুৱা বোলে ট্ৰাফিকতে আছোঁ বা এনেকুৱা ক'ৰবাত মানে হেৰিতে ফচিছোঁ মানে এটা সাহস যে কিবা এটা মানে অভাৰকাম হৈ যাবগৈ অভাৰকাম হ'বই মানে ষ্টাক হৈ নাথাকোঁ আমি ক'তো অভাৰকাম হ'বই আমাৰ কিবা এটা হৈছে ক'ৰবাত ডিলে হৈছে কিবা হৈছে বাট জাষ্ট কিবা এটা কাৰণত হয়তো হৈছে সেইটো একদম এতিয়া সেই বস্তুটো ভাবিব পৰা হৈছোঁ সেনেকুৱা নহয় যে অঁ এইটো কিয় হ'ল কিয় হ'ল সেই বস্তুটোৰ পৰা আমি অভাৰকাম কৰিব পৰা হৈছোঁ মই নিজৰ লাইফতো পাৰিছোঁ মই নিজে বহুত চিৰিয়াছ টাইপ চিৰিয়াছ কৰোঁ কিন্তু এতিয়া মানে সেই বস্তুটো আমি মানে বহুত চেঞ্জেছ আহে আমি সহজকৈ ল'ব পৰা হয় লাইটলি ল'ব পৰা হয় কিবা এটা হৈছে আৰু যিয়ে হওক মানুহৰ মাজত মানে অপেন আপ কৰিব পৰা হৈছোঁ খুলি ক'ব পাৰে মানুহে বা মানুহে কিবা ক'লেও আমি সেইটো বস্তুটো বুজিব পাৰোঁ যে অঁ এনেকুৱা হৈছে আমি সেইখিনি আমি চাজেশ্যন দিব পাৰোঁ যে অঁ এনেকৈ আপুনি কৰিব এতিয়া বস্তুখিনি ফিল কৰিব পাৰোঁ হয় এনেকৈ হয় চ' মানুহে এক্সাৰচাইজ হয় সেইকাৰণে আমি চবকে সেইটো জনাওঁ যে প্ৰত্যেকটো ঘৰত যদি এগৰাকী হ'লেও মানে বা এজন বা এগৰাকী যোনে হাজবেণ্ড ৱাইফ বা যোনে ল'ৰা ছোৱালী যোনে নহওক যদি এজনেও এক্সেছ বা শিকা থাকে এইটো নহয় যে আপুনি ইনকামৰ চ'ৰ্চ দি চাওক বাট এজ এ আজিকালি মানুহৰ প্ৰত্যেকটো ঘৰত মেইন প্ৰব্লেম হ'ল মেণ্টেল ষ্ট্ৰেছ চবৰে মেণ্টেল ষ্ট্ৰেছ আৰু মেণ্টেল ষ্ট্ৰেছটোৰ কাৰণে গৈ লাষ্টত মানুহৰ বডি পেইন বডি এনজাইটি মানুহে কথা পাতিবলৈ সময় নাই মোবাইলৰটো ক'বই নালাগে চ' আপুনি মানে দিনত মানে কোনোবা এজনে যদি আমি এজনেও যদি ঘৰত থাকে তেওঁ যদি উইকলি এজন এজনকে হ'লেও ঘৰৰ মানুহবোৰক দিয়ে আৰু বা স্পেচিয়েলি চিলড্ৰেন্সৰ কাৰণে আজিকালি যুগত যিবোৰ মানে তেওঁলোকৰ হেৰি চিলড্ৰেন্সকো যদি তেওঁলোকে মানে এক্সেছ কৰে হেৰিটো দিয়ে বাৰ্ছ দিয়ে চ' মই ভাবোঁ বহুত চেঞ্জেছ হ'ব পাৰে আৰু ল'ৰা ছোৱালীৰ ধৈৰ্য শক্তিটো খুব বাঢ়ে আমি নিজে মানে একদম ঠাণ্ডা হৈ যায় আৰু নিজে তেওঁলোকে যে যেতিয়া দিব বিচাৰে কিছুমানে কি হয় নাই মই শিকো মই নকৰোঁ কিন্তু পাছত যেতিয়া তেওঁ নিজে কয় যে মই দিম মোৰ নিজৰো আছে ভাতিজী তাই মোক চাই চাই এতিয়া কয় যে মই কেতিয়াও মানে শিকিম কেতিয়া মই দিম মই শিকিম মানে তাই নিজৰ সেইটো মানে এজন যদি ঘৰত থাকে সেই বস্তুটো টাৰ্ণ আপ হয় আৰু আজিকালি চবৰে এটা টেনচন নিজৰ ল'ৰা ছোৱালীক লৈ কি কৰিব কি হ'ব মানে যিটো আমাৰ সামাজিক সেনেকুৱা হেৰি হৈ গৈ আছে চ' যদি এইটো হয় এটা চেঞ্জেছ হ'ব বহুত ডাঙৰ এটা চেঞ্জ হ'ব চ'চিয়েল হেৰিত চ' সেইটোৰ ক্ষেত্ৰতো খুব ভাল হেৰি ভাল হয় চ' অকল ইনকাম চ'ৰ্চ বা ভাবি বা সেনেকুৱা নহয় মানুহে আমি আজিকালি ঘৰখন ভাল কৰিবলৈ আচলতে শিকিব লাগে ঘৰখন ভাল কৰিবৰ কাৰণে পৰিৱেশটো ভাল কৰিবৰ কাৰণে ঘৰত কোনোবা এজনে কৰক চাব নিজে নিজে
চেঞ্জেছ হয়, টাইম লাগে কিছুমান ক্ষেত্রত, হয়তো এদিনতে হব, হয় না? কিছুমান ক্ষেত্রত বেছি টাইম লাগে, হয়তো চেঞ্জেছ টু পার্সন টু পার্সন ডিফাইন করে, বাট হেতু চেঞ্জেছ হব, এদিন নে এদিন হবই, আপনার নিজে নিজে চেঞ্জ হয়, আপনি ধরবই নারিব যে হয় মই সানডে আগতে মানে কত যাই নহয় মানে দিনটো এতিয়া সানডে সময়টো পোৱা নহয়, জীবন আমার সলনি হয়ে গেছে, সলনি হয়ে গেছে, সানডেটো পোৱা নহয়, আমি সানডে আগতে মানুহে আর সাব আপনি করিলে করি থকা হব একদম সব সবে সেই কারণে মানে সবে শিকক যোগাভ্যাস শিকক মানে শিকিব লাগে অ্যাক্সেসটো করিলে নিজের কারণে নিজের ফ্যামিলির কারণে সবর কারণে ভাল একেবারে খুব সুন্দরকে কৈছে পিয়ালি আসলতে পিয়ালিও ইমান সুন্দরকে এটা কারণে বুঝাব বুঝিছে পিয়ালি এতিয়ালৈকে প্রায় 200তকৈ অধিক মানুষক সাকে বার্জান করেছে আর পিয়ালির যদিও মানে ইমান এক্সপিরিয়েন্স আছে নয় আমার এই স্টুডিওতে নহয় কিমান এক্সপিরিয়েন্সেস আমি ইয়াতেই দিও এতিয়াও যদি কোনোবাই ভাবিছে আপনাদের তেখেতৰ পৰা লব নাম্বারটো অলরেডি প্রথম ভাগতে কৈ দিছো ডাইরেক্টলি পিয়ালিক কন্টেক্ট করে তেনেকেও আহিব পাৰে আর অলপ পিছত আমি পাহাড়ির লগত কথা পাতিম পাহাড়িও তাই নিজের এক্সপিরিয়েন্সখিনি শেয়ার করব গতিকে যেতিয়া আমি বার্জ রান করো তুমি তো বহুত ব্যস্ত হয়ে থাকা পিয়ালি কারণ ক্লাস তো তুমি গোটেখিনি চাব লাগে রেজিস্ট্রেশনের পর আরম্ভ করে গোটেখিনি কিন্তু তার মাজতেও বার্জ দিবলে তুমি দৌড় মারা কিয় মানে ভাল লাগে হয় হেতু এটা মানে ভাল ফিল এটা হয় ন বার্জ তো দিবর কারণে আর হেতু মানে থাকে আপনি যেতিয়া নিজে ইনভলভ হব ন বার্জ দি খুব ভাল লাগে হাসা কথা আমি নিজে বহুত কম পুয়া হয় ফার্স্ট বার পড়ি দিছিল কিন্তু পলবি লগে দিলে কি হয় আমার কথা বাজুতে টাইম টু ক্রস হয়ে যায় কারণে তারপর নিজে লওয়া নহয় কিন্তু আমি দিও যে সেই দিওতে দিওতে আমার খুব মানে ভাগর লাগি আছে বলে মই বার্জ দিলো নিজে ওভারকাম হয়ে যায় একদম একদম ওভারকাম হয়ে যায় এনার্জি তো পাওয়া যায় একদম হেতু হয় কিন্তু 100% হয় মানে ইয়েস এতিয়া যেহেতু পিয়ালি এটা বেলেগ দায়িত্ব আমার হাত লগত মানে জড়িত হয়ে থাকে মানে বিশেষ গোটে এডমিনিস্ট্রেশনের কামখিনি চাব লাগে গোটে রেজিস্ট্রেশনের কামখিনি চাব লাগে এভরিথিং গতিকে আপনাদের যেতিয়া ফোন করে ডাইরেক্টলি পিয়ালির লগতে আপনি ক্লাসের রেজিস্ট্রেশনের কারণে কথা পাতিব পারিব আমি তো আছোই আর পিয়ালি গোটেখিনি হ্যান্ডেল করে থাকে গতিকে পিয়ালি কিবা কবা নাকি রিগার্ডিং রেজিস্ট্রেশন কিবা টিপস মানে মই সবক এইটোৱে জনাওঁ যে যদি ভাবিছে কৰিম বুলি অকণমান সোনকালে কৰিলে ভাল যিহেতু কি হয় মানুহে ডিটেইলছবোৰ আমি নাপালে আৰু কিছুমানে যদি এতিয়ালৈকে দিয়া নাই কেইগৰাকীমান আছে মই কৈ আছোঁ মেইল আই ডিটো আপোনালোকৰ কম্পালচৰি মেইল আই ডি এণ্ড ফোন নাম্বাৰ সেই দুটা কম্পালচৰি হয় চ' সেই বস্তু দুটা আপোনালোকে যিটো কৰে ৰেজিষ্ট্ৰেশ্যন সেইটো আপুনি লাইফ লং কাৰণে থৈ দিব কাৰণ সেইটোৱে মেইন আপোনাৰ চাৰ্টিফিকেট তাতে আপোনাৰ হেৰি হ'ব চ' যদি কৰিম বুলি ভাবিছে অকণমান সোনকালে কৰিব আৰু ডিটেইলছখিনি খুব ভালকৈ দিলে ভাল আৰু তেতিয়া আমি দিয়ে দিওঁ গ্ৰুপত আমাৰ দি দিওঁ আমাৰ গ্ৰুপত সেইকাৰণে আমি পায়ো যাওঁ মানুহবোৰে চব ধুনীয়াকৈ দিও দিয়ে সেইটোৱে সেইকাৰণে ৰেজিষ্ট্ৰেশ্যনৰখিনি এটলিষ্ট আপোনালোকে কনফাৰ্ম হ'লে আমাৰ কি হয় যেহেতু আমি বস্তুটো এৰেঞ্জ কৰিব লাগে আমি থাকোঁ এটা ঠাইত বেলেগত চ' আমি বাহিৰ ইয়াৰ পৰা আমি অভাৰ ফোনৰ দিয়ে আমি এৰেঞ্জ কৰোঁ চ' আমি সেইখন হোটেলক আমি এষ্টিমেট এটা দিব লাগে যে ইমানখিনি মেটছ হ'ব আপোনাৰ যিহেতু মানে ছেটআপটো আমি চেঞ্জো হয় মেট্ৰেছ লাগে হ্যাঁ চ' আমাৰ বহুতখিনি এৰেঞ্জমেণ্ট কৰিব লগা হয় আৰু আমি সদায় সেইটো বিচাৰোঁ যে যোনে আমাৰ ওচৰত ক্লাছ ল'ব আহে তাহাঁতি ফুল্লি এনজয় কৰি ক্লাছটো কৰিব পাৰে চ' যাতে মানে কোনো মানে বাধা নাহে বা কোনো মানে হেৰি নহয় অবষ্টেকল নহয় বা তেওঁলোকে বেয়া নাপায় খোৱাৰ পৰা আমি সব বস্তু হেৰিখিনি কৰোঁ চ' মানে কি হয় যদি লাষ্ট মোমেণ্টত হয় চ' তেওঁলোকেও এৰেঞ্জমেণ্ট কৰিবলৈ অকণমান অসুবিধা হৈ যায় কাৰণ এইখিনি বস্তু আপুনি পটকৈ কৰিব পৰা নহয় আৰু আমি যিহেতু এটা ঠাইৰ পৰা গৈ আন এটা ঠাইত মুভ কৰোঁ চ' আমাৰো সেইদিনা এদিন আমাৰ দুদিন জাৰ্ণিতে গুচি যায় খোৱা বোৱাত বহুত গুৰুত্ব দিওঁ সেই গুৰুত্ব দিওঁ আৰু ইয়াত কোনো বাধা নাই খাই খাই আপুনি ক্লাছ কৰিব পাৰে কোনো ধৰণে চ' যোনে কৰিব বিচাৰিছে যদি কিবা মনত ভয় আছে একেবাৰে ভয় চয় কৰিব নালাগে একদম বহুত ধুনীয়া ক্লাছ এটা হয় পল্লৱী আৰু আলিয়াই দিয়ে আৰু যিমান ধুনীয়াকৈ তাহাঁতি বুজায় হাঁহি ফূৰ্তিৰে অলৰেডি হাঁহিয়ে থাকে অল টাইম চ' হাঁহি ফূৰ্তিৰে বুজায় চ' আমাৰ ক্লাছটো কৰিও খুব এনজয় কৰিব আৰু যদি কৰিব বিচাৰিছে ৱেলকাম আমাৰ টীমলৈ সেইটোৱে আমাৰ টীমৰ ফেমিলি সকলোকে ৱেলকাম আৰু খুব সুন্দৰ কথা এটা পিয়ালিয়ে উল্লেখ সেই সেইকাৰণে আচলতে মই এনেদৰে কথা পাতিছোঁ পিয়ালিৰ লগত পাহাৰিৰ লগত কাৰণ মই চাগে কিমান ইনফৰ্মেশ্যন দিওঁ ক'ৰবাত কেতিয়াবা থাকি যোৱাৰ নিচিনা লাগে মই টিপছ এণ্ড ট্ৰিক্সহে বেছি দি থাকোঁ কিন্তু একচুৱেল কথাখিনি তেওঁলোকেহে ক'ব পাৰে কোনখিনি প্ৰেক্টিকেল ফিল্ডত যে আপোনালোকে ৰেজিষ্ট্ৰেশ্যনখিনি জলদি কৰিব যাতে আপোনালোকৰ কাৰণে মেট্ৰেছৰ যোগাৰ হয় খোৱাখিনি যাতে আমি ভালকৈ যোগাৰ কৰিব পাৰোঁ কাৰণ গোটেই দিনটোত খোৱাৰ মাজেদিয়ে পাৰ হয় আৰু আপোনালোকৰ চবতকৈ ইম্পৰ্টেণ্ট সেইবোৰ বাৰু বাদেই দিছোঁ সকলোতকৈ ইম্পৰ্টেণ্ট আপোনালোকৰ ইনফৰ্মেশ্যনখিনি কাৰণ আপোনালোকৰ
ক্লাছ টু ৰেজিষ্টাৰ হ'ব আপোনালোকৰ ৱেবছাইটত আপোনাৰ ইমেইল আইডি তাৰ পাছত আপোনাৰ ফোন নাম্বাৰ এবোৰ সদায় কৰেক্ট হ'ব লাগিব কাৰণ সেই বস্তুখিনি যদি আমি 3-4 দিনৰ পিছত আকৌ এড নকৰোঁ তেতিয়াহ'লেও আপোনালোকৰ পিছত ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে বহুত অসুবিধা তেনেকুৱা আমি বহুত সন্মুখীন বেলেগ ফেচিলিটিৰ তাত ক্লাছ কৰা আমি বহুত সন্মুখীন হ'ব লগা হৈছে গতিকে এই বস্তুখিনি যদি আপোনালোকে অকণমান গুৰুত্ব দি ভাবে গতিকে সেই বস্তুখিনি অকণমান আমাকো সহায় কৰিব আপোনালোকৰ ফালৰ পৰা আমি আমাৰ ফালৰ পৰা যিমান কৰিব লাগে আমাৰ ফালৰ পৰাও চেষ্টা কৰিম তাৰ মাজতে যদি কিবা ভুল ভ্ৰান্তি হয় আমি আছো আঙুলিয়াই দেখুৱাব কমেণ্টত যদি কাৰোবাৰ হোৱা নাই আপোনালোকে ক্লাছটো কৰিছে মানে 10 দিনমান টাইম লওক 10 দিনমান টাইম আছে আপোনালোকে চেক কৰি চাওক যদি কাৰোবাৰ কিবা কাৰণত হোৱা নাই ৰেজিষ্ট্ৰেশ্যন আমাক এবাৰ কনফাৰ্ম ইনকোৱাৰি কৰিব চ' আমি যিহেতু চেক কৰিব পাৰোঁ কাৰণ আমি চাওক প্ৰত্যেক মাহে মাহে আমি ক্লাছ কৰি গৈ আছোঁ হয়তো কেতিয়াবা কিছুমানে ডেট অফ বাৰ্থটো দিবলৈ থাকি যায় ত' তেওঁৰ ৰেজিষ্ট্ৰেশ্যনটো থাকি গ'লগৈ বাকী চবৰে হৈ গ'ল তেওঁ থাকি গ'ল চ' মানে তেওঁ যদি নিজেও চেক নকৰে হয়তো কোনোবা এদিন বহুত দিনৰ পিছত থাকি যাবগৈ সেইকাৰণে নিজেও অকণমান সচেতন হওক নিজেও সচেতন হওক নিজৰ চাৰ্টিফিকেটটোৰ কাৰণে ইমানখিনি দি পেলাই আপুনি যেতিয়া কোৰ্চটো কৰিছে আৰু যিহেতু লাইফ লাইফ টাইম হয় এইটো চাৰ্টিফিকেট আপোনাৰ লাইফ টাইম হয় আপুনি গোটেই য'তে নাথাকক সকলোতে আপুনি একচেছ কৰিব পাৰিব সেইটো কাৰণে আৰু এটা এইখিনিতে একেবাৰে শেষৰ প্ৰশ্নটো লওক প্ৰশ্ন এটাও কৰোঁ পিয়ালিৰ এতিয়া ভৱিষ্যত আমাৰ চেণ্টাৰক লৈ বা ভৱিষ্যত নিজৰ জীৱনলৈ কি পৰিকল্পনা এনেইতো সোধা নাযায় এনেই সুধিলে মোক গালিহে দিব ইয়াতে সুধি দিছোঁ আৰু নিজৰ কেনেকৈ ভাবিছা এতিয়া গোটেইখিনি কথা মানে এতিয়াতো সেইটো ভাবি আছো কেতিয়া চেণ্টাৰটো অপেন হ'ব আমি যাতে চিষ্টেমেটিকলি আমি কৰিব পাৰোঁ মানুহখিনি আহে ধুনীয়াকৈ বহিলে ছেশ্যনচ ল'লে তেওঁলোকে আমাৰ তাত ধুনীয়া ক্ৰিষ্টেলৰ মানে আপোনালোকে চাই খুব ভাল পাব যোনে ল'ব পাৰিব মানে আমি বহুতো ইজিলি কৰিব বিচাৰিছোঁ ইজি কৰিব বিচাৰিছোঁ চবৰ কাৰণে যাতে তেওঁলোকে আহি আৰু পল্লৱীকো লগ কৰিব বিচাৰে হয় ষ্টুডিঅ' চাব বিচাৰে চ' যাতে একেটা পইণ্টতে আমি গোটেইখিনি বস্তুও কৰিব পাৰোঁ আৰু কাৰোবাৰ যদি কিবা কনফিউজন থাকে আমাক আহি সুধিব পাৰিব চ' আমি চব ডিভাইড ভাগ ভাগ কৰি থ'ম চ' আপোনালোকে আহিব আমাৰ এইটো ইনগ্ৰেশ্যন ডেটো ক'ব চ' আমি চব এক্সাইটেড হৈ আছোঁ আমি তেতিয়া যিমান পাৰোঁ তেতিয়া আমাৰ তাতে ক্লাছো হ'ব চ' আপোনালোকে ডাইৰেক্ট কথা ষ্টুডিঅ' যিটো চবেই মানে ভাল পায় আৰু কথা ষ্টুডিঅ'ত ক্লাছ কৰিব বিচাৰে চ' তেতিয়া আমাৰ মানে সেইটো চেণ্টাৰত ধুনীয়াকৈ ক্লাছ কৰিব পাৰিব খুব ভালকৈ আমি যিমান পাৰোঁ ধুনীয়াকৈ কৰিব বিচাৰিছোঁ আৰু চবেইতো সহযোগ কৰিব আপোনালোকে আমাক জনাব যে কেনেকৈ আমি ইম্প্ৰুভ কৰিব পাৰোঁ আৰু নিশ্চয় নিশ্চয় সেইখিনিয়ে খুব ভাল লাগিলে আৰু ইমান ব্যস্ততাৰ মাজত মই নিজে কৈছোঁ বাৰু ইমান ব্যস্ততাৰ মাজত অকণমানে মই মানে বহুত মিলাবলগীয়া হয় বিশেষকৈ পাহাৰী আৰু পিয়ালিক যে চুট এটা কৰিম দেই এতিয়া বাৰু তুমি বুলি কথা পাতিছোঁ এনেই কৈ থাকোঁ তো দুইজনীয়ে মোক লাগে সোনকালে এতিয়া সময় নাই তেওঁলোকৰ মোক কৈছে আজি নোৱাৰিম আজি নোৱাৰিম আজি পেচন হৈছে বাপৰে এতিয়া মই এপইণ্টমেণ্ট ল'ব লগা হৈ যায় ফাইনেলি আমাৰ ধুনীয়াকৈ এপজিটটো আজি হ'ল ইনফৰ্মেশ্যনখিনি দিব লগা বহুত জৰুৰী আছিলে নহয়নে শেষত কিবা ক'বা নেকি দৰ্শকক চবকে ৱেলকাম আমাৰ টীমলৈ একেবাৰে জনাম আমি চব টীম হিচাপে এটা কাম কাম কৰি পল্লৱীৰ হাজবেণ্ডো থাকে তেওঁ বেকবন চবকে মানে মজবুত হেৰিটো আৰু তেওঁ ছাপৰ্ট বহুত ছাপৰ্ট কৰে তেওঁ ফাইনেল হেৰিখিনি কৰে তেওঁ বহুত ছাপৰ্ট কৰে চব ক্ষেত্ৰতে চব ক্ষেত্ৰতে মানে আৰু যিহেতু খুব ভাল আমাৰ এটা হেৰি হৈছে বন্ডিং হয় না একদম আগৰ পৰাই চিনাকি ঠিক আৰু মোৰ মানুহজনক মই একেটা বছৰতে লগ পোৱা দুয়োৰ লগত খুব ভাল বন্ধুত্ব আমাৰ আৰু আমাৰ তিনিওৰে এটা বেলেগ ধৰণৰ বন্ডিং সেইকাৰণে আমি যিহেতু কমন ফ্ৰেণ্ড আটাইকেইজন গতিকে সেইকাৰণে আচলতে বস্তুবোৰ আৰু সহজ হয় নহয় জানো পিয়ালি একেবাৰে ঘৰুৱা এটা ৰিলেশ্যন আৰু সেয়াই গতিকে আপোনালোকো আমাৰ পৰিয়ালৰ সদস্য আপোনালোকলৈ বহুত বেছি মৰম আৰু ভাল পোৱা যাচিছোঁ আমাৰ আশীৰ্বাদ কৰিব যাতে আমি আৰু আগবাঢ়ি যাব পাৰোঁ আৰু ভাল ভাল কাম আপোনালোকৰ কাৰণে কৰিব পাৰোঁ একদম গতিকে মই সদায় কৈ থাকোঁ এ এন পি গ্ৰুপ মানে পিটোত বহুত সোমাই আছে পিয়ালি পল্লৱী পাহাৰী পূৰৱী গোটেইখিনি পিটোত সোমাই আছে আৰু এটোত অকলে আলিয়াই লৈ আছে গতিকে খুব ভাল লাগে আমাৰ আমি বহুত বেছি ধেমালি ফূৰ্তি কৰি ভাল পোৱা মানুহ আৰু ধেমালিৰ মাজেৰে যোনটো শিকা হয় নহয় সেইটোতকৈ বেষ্ট আৰু একো হ'ব নোৱাৰে বুলি মই ভাবোঁ আৰু পিয়ালিৰ জীৱনতো বহুত বেলেগ বেলেগ চেঞ্জেছ এভৰি ডে হৈ আছে তাই নিজে ভাবিব নোৱাৰা ধৰণে ইউ টাৰ্ণ লৈ ল'লে জীৱনটোৱে গতিকে সেয়াই আৰু এইখিনিতে মই ধন্যবাদ জনাইছোঁ এই ষ্টুডিঅ'ৰ মাজেৰে পিয়ালিক যে তাই মোক ইমানখিনি সহায় কৰি আছে আচলতে সহায় মানে ইজনে সিজনৰ লগত কাম আৰু গতিকে সেইখিনি সদায় এনেদৰে আগবাঢ়ি যাম গতিকে ইমানখিনিতে আজি আমি এপিচডটো পিয়ালিৰ কথাৰ মাজতে শেষ কৰিবলৈ ওলাইছোঁ আৰু আগন্তুক এপিচডটো আমাৰ এগৰাকী নতুন এটা এপিচডত আমি এগৰাকী অন্য সদস্যৰ লগত কথা পাতিম তেখেতৰ মুখেৰে জানিম তেখেতৰ কি ক'বলগীয়া আছে গতিকে আজি এপিচডটোৰ পৰা আমি বিদায় লওঁ
ধন্যবাদ থ্যাংক ইউ